এজন জ্যেষ্ঠ বিজেপি নেতা অতুল বৰা, এই কথাটোৱে কিন্তু বহুত বিজেপিৰ কাৰণে চিন্তা কৰিবলগীয়া কথা। এই কথাটোৱে প্ৰমাণ কৰিছে যে বিজেপিৰ অৱস্থা এবাৰ বেয়া হ'ব। তেওঁ এটা বাৰ্তা দিব খুজিছে বিজেপি নেতৃত্বক, কাৰণ তেওঁক এবাৰ দিছপুৰত টিকেট নিদিয়াৰ কথা ওলাইছে। মই আশংকা ভাল ভালৰ কাৰণে হৈছে, ভাল মানুহটো কি কৈছোঁ মই বুজিছে, মানে ইণ্ডিয়া এলায়েন্সৰ কাৰণে সেইটো ভাল খবৰ। আৰু এইবাৰ অলপমান অংকবোৰ পণ্ডিতসকলৰ খেলিমেলি হৈছে, গোটেই ভাৰতবৰ্ষত যিবিলাক ঠাইত ভোট দিবলৈ ওলাই অহা নাই কম পাৰ্চেণ্টেজ। আগতে সেইটো কি হয় এই মানে বেলেগ তাৰ ব্যাখ্যা আছিল, এতিয়া কিন্তু কমি যোৱাৰ কাৰণ হিচাপে দেখা গৈছে যে বিজেপিৰ প্ৰতি অনীহা, সেই মানুহবিলাকে অসন্তুষ্ট হৈ ভোট দিবলৈ অহা নাই। এইবাৰ গুৱাহাটীত ইয়ং ভোটাৰে এটা খুব ডাঙৰ ভূমিকা পালন কৰিব আৰু তাৰ বেছিভাগ ভোটেই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে পাব, অৰ্থাৎ আমাৰ বিৰোধী ৰাজনৈতিক মঞ্চৰ প্ৰাৰ্থীগৰাকীয়ে পাব। সাধাৰণ ভোটাৰৰ কথা নকওঁ, এগৰাকী বিধায়কে ভোটদান নকৰিলে, তেওঁ স্পষ্টকৈ ক'লে যে মঙলবাৰৰ বাবে তেওঁ ভোটদান নকৰে বিজেপিৰ বিধায়কগৰাকী দিছপুৰৰ। মঙলবাৰ কি ক'লে স্পষ্ট নকৰে মানে এই কথাটো, তেওঁ যদিও মঙলবাৰৰ কথা কৈছে এইটো কি, তেওঁৰ কাৰণে বেয়া দিন বুলি কৈ ঘৰ সোমাই আছে এজন জ্যেষ্ঠ বিজেপি নেতা অতুল বৰা, এই কথাটোৱে কিন্তু বহুত বিজেপিৰ কাৰণে চিন্তা কৰিবলগীয়া কথা। এই কথাটোৱে প্ৰমাণ কৰিছে যে বিজেপিৰ অৱস্থা এবাৰ বেয়া হ'ব। আৰু বেছি ক'বই নালাগে, তেওঁৰ কথাটোৱে তেওঁৰ সিদ্ধান্তটোৱে, এই সিদ্ধান্তৰ আঁৰত তেওঁ এটা বেলেগ চিন্তা চৰ্চা আছে মই ভাবোঁ। তেওঁ যে ঘৰৰ পৰা নোলায় এইটো নহয়, তেওঁ যদি আজি মনোনয়ন দিবলগীয়া হ'লহেঁতেন, ডাঙৰ কথা এটা যদি দলৰ হ'লহেঁতেন ওলালেহেঁতেন নে নাই, এইটো কথা বোলে তুমি ওলাই নাহিলে দলৰ হুইপ আছে, আজি বিধায়কৰ হুইপ থাকে, নহ'লে তোমাক কাটা যাব, ওলাই নাহিলেহেঁতেন নেকি তেওঁ, সেই প্ৰশ্নটো তেওঁ কৰিব লাগে। গতিকে মই কৈছোঁ যে বিজেপিৰ অভ্যন্তৰত যিবোৰ সংঘাত হৈছে সমগ্ৰ দেশত, এইটো আৰু মিডিয়াত হয়তো গোটেই ভালকৈ পৰিষ্কাৰকৈ ওলোৱা নাই, মই অসমৰ মিডিয়াৰ কথা কোৱা নাই, সৰ্বভাৰতীয় কথা কৈছোঁ। গতিকে সাংঘাতিক সংঘাত হৈছে, দ্বন্দ্ব হৈছে, গতিকে অসমৰ বিজেপিৰ ভিতৰত আপোনালোকে দেখিছে যে পুৰণি বিজেপিৰ অশোক শৰ্মা, ৰাজেন গোহাঁই, এই ধৰণৰ মানুহবিলাকে একেবাৰে দেখোন মুকলি কৰা সমালোচনা কৰিছে বৰ্তমান নেতৃত্ব, আৰু অতুল বৰাইটো মাজে মাজে সমালোচনা কৰিছে আমি দেখা পাওঁ, তেওঁ অলপমান স্পষ্টবাদী বুলি নিজক দাবী কৰে আৰু কয় মাজে মাজে, গতিকে বিজেপিক তেওঁ এতিয়া নেতৃত্বক তেওঁ সমালোচনা আগতে কৰি থৈছে। গতিকে গোটেই কথাটো চাই পেলাই মই ভাবোঁ যে এইটো ভাল লক্ষণ নহয়, তেওঁৰ বাবে বেয়া দিন নহয়, বিজেপিৰ বাবে বেয়া দিন। কিন্তু তেওঁ বিশেষ দিন হিচাপে মানি আহিছে বহু বছৰ ধৰি, মই ক'লো নহয় সেইদিনাখন যদি তেওঁ মনোনয়ন দিব লাগিলেহেঁতেন বা দলৰ হুইপ থাকিলেহেঁতেন ভোট দিবলৈ আহিলেহেঁতেন, সেইটোতো চিন্তা কৰিবলগীয়া কথা। তেওঁ যিদৰে মানি আহিছে, ঘৰৰ পৰা নোলোৱাকৈ মঙলবাৰে মানি থোৱা কথাটো মই বিশ্বাস নকৰোঁ। কেতিয়াবা হয়তো মংগল গ্ৰহক তেওঁ কৈছে যে মোক আজি ক্ষমা কৰিবা, মই আজি ওলাই যাবলৈ বাধ্য হৈছোঁ, বেয়া পাব নালাগে, এইটোতো ক'লেহেঁতেন, কৰোঁতো আমি, মানুহেতো কয়তো যে এইটো মই কৰিলোঁ আৰু বেয়া কাম, বেয়া নকৰোঁ। এই যে মন্দিৰে মন্দিৰে ঘূৰি ফুৰে নেতাবোৰ কি কয় যে এইবোৰ বেয়া কাম কৰিলোঁ মই বচাই দিয়ে, কিন্তু মন্দিৰত গৈ পেলাই কোনো পবিত্ৰ মন নাথাকে, মানুহক সেৱা কৰাৰ কথা নকয়, সেইবোৰে কয়। এতিয়া অতুল বৰাক মই নাভাবোঁ, ইয়াৰ আঁৰত বহুত কথা আছে, আৰু তেওঁ এটা বাৰ্তা দিব খুজিছে বিজেপিৰ নেতৃত্বক, কাৰণ তেওঁক এবাৰ দিছপুৰত টিকেট নিদিয়াৰ কথা ওলাইছে।